যৌন সম্ভোগৰ সময়তেই অঘটন। যৌন সম্ভোগৰ সময়তেই হঠাৎ অসুস্থ হৈ অকাল মৃত্যু ব্যৱসায়ী। এটা অবাঞ্ছিত তথা আচৰিত ঘটনাই ব্যাপক চৰ্চা লাভ কৰিছে সমগ্ৰ দেশজুৰি। সম্প্ৰতি কৌতূহলৰ সৃষ্টি কৰিছে প্ৰতিগৰাকী লোকৰ মাজত। সমগ্ৰ ঘটনা বাংগালোৰৰ। ব্যৱসায়ী বাল সুব্ৰমণিয়াম নামৰ ব্যক্তিগৰাকীয়ে ঘৰুৱা সহায়কৰ সৈতে যৌন সম্ভোগ কৰি থাকোঁতেই হৃদৰোগত আক্ৰান্ত হৈ অকাল মৃত্যু ঘটে। আৰু ব্যৱসায়ী বাল সুব্ৰমণিয়ামৰ মৃত্যুৰ পাছতেই ঘৰুৱা সহায়ক মহিলাগৰাকীয়ে তেওঁ জড়িত হ'ব পাৰে বুলি স্বামী আৰু ভাতৃক সেই স্থানলৈ মাতি পঠিয়ায়। আৰু পৰৱৰ্তী পৰ্যায়ত আৰক্ষীয়ে জনোৱা অনুসৰি তিনিওৱে মিলি প্লাষ্টিকেৰে মেৰিয়াই পেলাই দিয়া ব্যৱসায়ী বাল সুব্ৰমণিয়ামৰ মৃতদেহ। আৰু সমগ্ৰ ঘটনাৰ পাছতেই আৰক্ষীয়ে ভাৰতীয় দণ্ডবিধি ধাৰাৰ অধীনত তিনিওৰে ওপৰত গোচৰ ৰুজু কৰে। পৰৱৰ্তী পৰ্যায়ত মৰণোত্তৰ পৰীক্ষাৰ পিছতহে আৰু অধিক ৰূপত স্পষ্ট হৈ পৰিব সমগ্ৰ ঘটনাৰ প্ৰকৃত ৰহস্য কি। নিউজ ডেস্ক ৰিপৰ্ট, টাইম ইট।